নমস্কাৰ বন্ধুসকল, আশা কৰোঁ সকলোৱে ভালে আছে। চ' আৰু মোৰো ভালে, আৰু মই এতিয়া উপস্থিত আছোঁ হামৰেণ বজাৰ। চ' আপোনালোকক আজি হামৰেণ বজাৰটো কি হয়নো তাকে অলপ দেখাম বুলি ভাবিছিলোঁ। চ' ভিডিঅ'টো শেষলৈকে চাব, আপোনালোকক মই দেখুৱাই লৈ গৈছোঁ। বলক বজাৰ চাব পাৰে আপোনালোকে। মানুহবোৰ অহা নাই, এতিয়া ৰাতিপুৱা হৈছে। চ' মই নিজে নিজৰ কাৰণে চেণ্ডেল এযোৰ কিনিম বুলি ভাবিছিলোঁ আৰু কিনিব নোৱাৰিলোঁ কাৰণ মানুহবোৰ অহাই নাই। এতিয়া এতিয়া আহি আছে মানুহ, চব খালীয়ে হৈ আছে এইফালে, চবৰে খালী হৈ আছে আপোনালোকে। এই বন্ধুসকল, চ' আজি চেণ্ডেল কিনিবৰ কাৰণে এই বজাৰটো আহিলোঁ। চাওক আপোনালোকে, এয়া চাওক চাওক পাছত এইবোৰ মানুহ আহি ভৰ্তি হৈ যাব, দোকান বহিব। আজি ভিডিঅ'টো বিশেষ একো দেখাবলগীয়া নাই, হ'লেও আপোনালোকক দেখুৱাইছোঁ। চাবলগীয়া একোৱে নাই, হ'লেও চাব পাৰে। কিবা মাইক লগাই থৈছে, শুনিছে চাগে নিশ্চয়। মানুহ অহাই নাই, এতিয়া মানুহ আহিব লাগে। এতিয়া অলপ দেৰি হয় আহোঁতে, অঁ মানুহ চব কেনেকুৱা। কেনেকুৱা বজাৰ, চব পাহাৰীয়া বজাৰ আপোনালোক দেখাইছোঁ। সেইফালে চব চাব পাৰে। আৰু কাৰ্বি ড্ৰেছবোৰ আপোনালোকে দেখিছে চাগে, কেনেকুৱা। অঁ, মেখেলা চাদৰ কাৰ্বি মানুহে পিন্ধে, হ'লেও কমকৈ পিন্ধে। চব কেনেকুৱা। আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ।